কবি ৰতন শদিয়ালৰ কবিতা প্ৰেমৰ বাবে জি থকা চৰাইবোৰ। প্ৰেমৰ বাবে জি থকা চৰাইবোৰ এদিন উৰি যায় বাঁহ এৰি, উৰি যায় নুদুকা পাখি কোবাই বতাহৰ ফাকে ফাকে। চিকুণ চৰাই কিচিৰ মিচিৰ মাতত বৰষুণ পৰে। চিকুণ চৰাইৰ দীঘলীয়া বাটত গছৰ পাত সৰে। প্ৰেমৰ বাবে জি থকা চৰাইবোৰে জানে ভাল পোৱাৰ জয়গান। কোনোবা চিনাকি গছৰ ছাঁত জিৰাই সজাব জানে ড্ৰয়িং ৰুমৰ চৌপাশ, গাব জানে বসন্তৰ বিহুনাম। প্ৰেমৰ বাবেই জি থকা চৰাইবোৰৰ প্ৰেম তুমি বিহীনকা এখন পানী ছবি। প্ৰেমৰ বাবেই জি থকা চৰাইবোৰৰ জীৱন সপোন ভঙা চিলমিল টোপনি। সৌ দূৰণিত চতুৰ চিলা উৰুৱাই খেলি থকা কণমানিহঁতৰ হাই উৰুমি। এই যে চৰাইবোৰৰ প্ৰেম জীৱন বিষয়ক এক চমু অভিজ্ঞতা। এই যে চৰাইবোৰৰ প্ৰেম তুমি দেখোন নিচেই কাষত অৱস্থিত সাউদৰ পালতৰা নাৱৰ নাৱৰীয়া। চৰাইৰ প্ৰেমৰ পৃষ্ঠা লুটিয়ালে বুৰঞ্জী হৈ পৰো আৰু পুৰাতন গোন্ধ এটা লৈ আলিংগন স্বীকাৰ কৰোঁ বাৰ বাৰ। তাহানিতে চৰাই প্ৰেমত পৰি শৰবিদ্ধ হলো, এৰাব নোৱাৰা বিষ এটা লৈ উচপিচাই থাকিলো।